জ্বলিছে এতিয়া বজাৰত খাদ্য সামগ্ৰীৰ অত্যাধিক মূল্যবৃদ্ধিয়ে জোৰলা কৰিছে ৰাজ্যবাসীক আকাশলংঘী মূল্য দেখিও গা লৰা নাই বিপণন পৰিষদৰ লগতে যোগান বিভাগৰ বজাৰত জ্বলিছে জুই চৰকাৰ আছে হুই চেঞ্চুৰীৰ ঘৰত শাক পাচলিৰ দৰ অত্যাধিক মূল্যবৃদ্ধি শাক পাচলিৰ বজাৰত বাজেট নিমিলা হৈছে মধ্যবিত্ত শ্ৰেণীৰ বহুত বাঢ়িছে বাঢ়িছে মানে কি আকাশুৱা এনেকুৱা অৱস্থা ক্ষোভ সৰ্বসাধাৰণৰ সব বস্তুৰ দাম বাঢ়িছে কি কৰিম বজাৰত এতিয়া প্ৰতি কিলো শাক পাচলিৰ মূল্য এনেধৰণৰ বিলাহী এশ টকা বিন এশ টকা লেচেৰা এশৰ পৰা এশ বিশ টকা গাজৰ এশ টকা আদা দুশ টকা নহৰু এশ ষাঠি টকা পটল ষাঠিৰ পৰা সত্তৰ টকা ভেন্দি ষাঠিৰ পৰা সত্তৰ টকা বেঙেনা পঞ্চাশৰ পৰা ষাঠি টকা ভাতকেৰেলা ষাঠি টকা তিয়ঁহ পঞ্চাশৰ পৰা ষাঠি টকা বাৰিষাৰ বানে প্লাৱিত কৰিছে কেইবাখনো জিলা বানপানীৰ অচিলালৈ দাম বাঢ়িছে শাক পাচলিৰ চুবুৰীয়া ৰাজ্য মেঘালয়ৰ শাক পাচলিয়ে চাহিদা পূৰণ কৰিছে ৰাজ্যবাসীৰ যাৰ বাবে হেনো দাম বাঢ়িছে শাক পাচলিৰ অকল খালি শ্বিলঙৰ মাল আহি আছে শ্বিলঙৰ মাল অকল দাম বাঢ়িছে তাৰ মাজতে ভূতৰ ওপৰত দানহ পৰা দি আছে এছাম মধ্যভোগীৰ কমিছনৰ অংক যাৰ বাবে এতিয়া সৰ্বসাধাৰণৰ মাহেকীয়া বাজেটত লাগিছে আউল কিন্তু সৰ্বসাধাৰণৰ দুখ বুজিব কোনে বজাৰ নিয়ন্ত্ৰণ কৰিব কোনে কাৰণ চৰকাৰ ব্যস্ত এতিয়া সমষ্টি ভঙা পতা খেলত মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট